নমস্কাৰ মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আজি মোৰ এইটো নৱবৰ্ষৰ প্ৰথম ভিডিঅ' আৰু এই ভিডিঅ'ৰ মাধ্যমেৰে মোৰ সকলো ইউটিউব ফ্ৰেণ্ডলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। সকলোৱে যাতে ভালে থাকক, কুশলে থাকক আৰু সকলোৰে কৰ্মৰ প্ৰতি স্পৃহা জাগে তাকেই মই কামনা কৰিলোঁ। এইখিনি মই নতুনকৈ আনিছোঁ বগেনভিলিয়া আৰু এইটো য়েল্লো কালাৰ ফুলে। ইয়াৰ মাদাৰ প্লেণ্টজোপা মই আপোনালোকক এতিয়া দেখুৱাম। এইজোপা ইয়াৰ মাদাৰ প্লেণ্ট সকলোৱে ডিমাণ্ড কৰি থাকে, সেইকাৰণে মই পুলি অলপমান লৈ আহিলোঁ। আৰু এই ছান ইমপ্ৰেশ্যনখিনি ফুলিবলৈ লৈছিলে, মই চেল নকৰোঁ বুলি ভাবিছিলোঁ, কিন্তু এই ষ্টেণ্ডৰ পৰাই মই 10টা আকৌ ছান ইমপ্ৰেশ্যন চেল কৰিবলগীয়া হ'ল। কিন্তু কাষ্টমাৰৰ ডিমাণ্ড, সেইকাৰণে মই মনত দুখ লাগিলেও চেল কৰি দিবলগীয়া হয়। আৰু এইখিনি মোৰ পিটনিয়াখিনি ইমানখিনি হৈছেগৈ। বৰ্তমান কলি বহুত পেলাইছে, যেতিয়া গোটেইখিনি ফুলিব নিশ্চয় আপোনালোকক মই দেখুৱাম। আৰু এইখিনি মোৰ গোলাপখিনি আপোনালোকক সাৰ দিওঁতে দেখুৱাইছিলোঁ। এতিয়া এনেকৈ বহুতেই ফুল ফুলিছে আৰু আপোনালোকক নেদেখুৱাকৈ থাকিব নোৱাৰিলোঁ। এইটো মোৰ জাইকো কেকটাছৰ নতুন এটা কালাৰ, সেয়েহে আপোনালোকক দেখুৱালোঁ। এইখিনি মই এগ্ল'নিমা নতুনকৈ আনিছোঁ আৰু এইখিনি জাৰবেৰা আনিছোঁ টিচু কালচাৰ। আপোনালোকক কাৰোবাক লাগিলে ল'ব পাৰিব। ইয়াৰ দামটো 75 ৰাখিছোঁ। আৰু এইখিনি গোটেই মাটিত দি দিছিলোঁ মোৰ ইনকাখিনি। এতিয়াও এনেকৈ ধুনীয়াকৈ ফুলি আছে। আৰু ইনকা এনেকৈ ভালকৈ ফুলিবলৈ কি কৰিব লাগে মই আগৰ ভিডিঅ'টোত আপোনালোকে দেখুৱাইছোঁ। আৰু সেইদৰেই আপোনালোকে ইনকাবোৰত সাৰ দিব আৰু পৰিচৰ্যা কৰিব। আপোনালোকেও এনেকুৱা ধৰণৰেই ফুল পাবলৈ সক্ষম হ'ব। গোলাপখিনি মই মাজতে আকৌ এবাৰ সাৰ দিলোঁ, আপোনালোকক দেখুওৱা নহ'ল। আৰু কেঁচুসাৰ, ভাৰ্মি কম্প'ষ্ট একেটা বস্তুৱে হয়, আৰু গোবৰ, বন মেইল, খলিহৈ গুড়া এইবোৰ মিলাই দিছিলোঁ মই। আৰু এইখিনি গ্লেডিলিয়াছ গোটেইখিনি এনেকৈ দি দিলোঁ। আৰু মোৰ বেম্বো হাতটো ইমানখিনি হ'লগৈ, কেনেকুৱা লাগিছে আপোনালোকে ক'ব। প্ৰায় এতিয়া হ'ল বুলিয়ে ক'ব পাৰি। ইয়াত খালি দীঘলকৈ চোফা নিচিনা এখন বনালোঁ, তাত মই ভাবিছোঁ কুশ্বন দি দিম। কিন্তু আপোনালোকেও মোক পৰামৰ্শ দিবচোন, তাত কুশ্বন দিলে ভাল হ'বনে বেয়া হ'ব। আৰু এই খুঁটাটোত, বাঁহৰ খুঁটাটোত মই এনেকৈ চিলভাৰ পথোজবিলাক দি দিছোঁ। আৰু ইয়াত মই বান্ধি দিম। এতিয়া এডাল পৰি আছিলে আৰু ইয়াত দুইফালে দুডাল দি দিছোঁ। যেতিয়া ডাঙৰ হ'ব নিশ্চয় ভাল লাগিব বুলি আশা কৰিছোঁ। আৰু ফুলেৰে মই মোৰ বেম্বো হাতটো এনেকৈ সজাই পেলালোঁ। আৰু সেই টেবুলখন মই এমাজনৰ পৰা অৰ্ডাৰ দি আনিছিলোঁ। খুব ভাল ফলিং, ক'ৰবাত পিকনিকলৈ গ'লেও আপোনালোকে লৈ যাব পৰা এটা সুবিধা আছে। আৰু চাৰিওফালে এনেকৈ সয়হবিলাক দি দিছোঁ। কেনেকুৱা লাগিছে আপোনালোকে মোক প্লিজ জনাবচোন। আৰু ইয়াত মই কি কৰিলে ভাল লাগিব তাকো জনাব। ইয়াত টুনি লাইটো মই দি দিছোঁ। ৰাতিৰ লুকটো মই আপোনালোকক দেখুৱাম যেতিয়া টুনি লাইটবিলাক জ্বলাম। আৰু আজিলৈ মোৰ ভিডিঅ'টো ইমানেই। যিসকলে নতুনকৈ চাইছে আপোনালোকে মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু যিসকলে সদায় চাই আছে তেওঁলোকে লাইক এটা কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। আজিলৈ আহিছোঁ, নতুন এটা ভিডিঅ'লৈ পুনৰ আপোনালোকৰ মাজলৈ আহিম। ধন্যবাদ।